নমস্কাৰ বন্ধুসকল, আপোনালোকক অভিনন্দন জনাইছোঁ আমাৰ ইউটিউব চেনেল মানি বিশ্বলৈ। বন্ধুসকল, এইটো আমাৰ নতুন ইউটিউব চেনেল। এইটো খোলাৰ মূল উদ্দেশ্য হৈছে আমাৰ অসমৰ যিবিলাক যুৱক যুৱতীসকলক চাকৰি সংক্ৰান্তক যিকোনো ধৰণৰ খবৰ আৰু লগতে বা আপোনালোকে হবি হিচাপে অনলাইন অনলাইন কেনেকৈ কাম কৰি অনলাইন পইচা টকা পইচা ইনকাম কৰিব পাৰে বা ডিজিটেল ইণ্ডিয়াৰ লগত জড়িত বিভিন্ন ধৰণৰ নতুন নতুন আপডেটো আপোনালোকে এই ইউটিউব চেনেলটোৰ জৰিয়তে পাব। বন্ধুসকলে, মই বহুত সময়ত দেখিছোঁ যে আমাৰ যুৱক যুৱতীসকলে চাকৰিৰ নটিফিকেশ্যনবোৰ বহুত দেৰিকৈ পোৱা বাবে তেওঁলোকে মানে চাকৰিৰ বাবে এপ্লাই কৰিব নোৱাৰে বা এপ্লাই ডেট সেই হৈ যোৱাৰ পিছতহে তেওঁলোকে নটিফিকেশ্যনটোৰ কথা গম পায়। সেইবাবে এই ইউটিউব চেনেলটোৰ প্ৰধান লক্ষ্য হৈছে আপোনালোকৰ সকলো ধৰণৰ ফালৰ পৰা আপোনালোকৰ আপডেট ৰখা। আমাৰ এটা ৱেব পেজো আছে বন্ধুসকল, আপোনালোকে চাকৰি আপডেটৰ লগতে মানে আপডেট তাতবোৰ তাত পঢ়িব পাৰিব, বিভিন্ন খবৰ বা অনলাইন মানি আৰ্ণিঙৰ বিষয়ে তাত পঢ়িব পাৰিব। মই ডিস্ক্ৰিপশ্যন লিংকত এই ইউটিউব আমাৰ যিটো ৱেবছাইটটোৰ লিংকটো তলত দি দিম, আপোনালোকে সেইটো ভিজিট কৰিব। তাৰপৰা আপোনালোকে চাকৰিৰ যিবিলাক নতুন নতুন নটিফিকেশ্যন সেইবোৰ ডাউনলোড কৰি ল'ব পাৰিব। লগতে বন্ধুসকল, আমাৰ এই যিটো ইউটিউব চেনেল, এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা নটিফিকেশ্যন বেল আইকনটোও দবাই ল'ব আৰু সকলো ধৰণৰ চাকৰিৰ সংক্ৰান্ত খবৰ বা অনলাইন মানি আৰ্ণিঙৰ জড়িত সকলো ধৰণৰ খবৰ আগতীয়াকৈ পাবলৈ। ধন্যবাদ বন্ধুসকল, আপোনালোকক এইটো কথাই মই ক'বলৈ আজি এটা ইন্ট্ৰডাকশ্যন ভিডিঅ' বনাইছোঁ আৰু নতুন ভিডিঅ' এটাৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে জয় আই অসম।